ঢোলপাতে নাৱৰীয়াই নাও মেলি দিলে লক্ষ্যতাৰ সিমূৰলৈ। নাৱৰীয়া অকলশৰীয়া, বঠতৰ একমাত্ৰ লগৰীয়া। পুৱাৰ মুকলি আকাশ, শীতল পৱনত নাৱৰীয়াৰ মন আনন্দ চঞ্চল। নাৱৰীয়া আগবাঢ়িল। তাৰ সৈতে বনৰীয়া লতাৰ দৰে কামনা বাসনা বগাই থাকিল। ক্ৰোধা তৃষ্ণা অভিমানৰ ফুলবোৰ এটি দুটিকৈ ফুলি থাকিল। শীতল পানীৰ ওপৰেৰে নাৱৰীয়াই নিজৰ মনৰ মাজত কেৱল সোমাই গৈ থাকিল। বাস্তৱতাৰ সত্যতাৰ খিৰিকীবোৰত আঁৰ কাপোৰ দি ঢাকি থলে। তাৰ অভিলাষত প্ৰতিবন্ধক হৈ সেইবোৰে যাতে তাক নাবান্ধে। বহু দূৰহত নদীখনৰ প্ৰতি তাৰ আসক্তি বাঢ়িছে। নাওখনৰ প্ৰতিও চকু ৰাখিছে। সেইখনেই যে তাৰ সৰ্বস্ব। দেহা থাকিলেহে বেহা কথাটো সি ঠেকা খাই শিকিছে। সময় বাগৰিছে। দুপৰীয়া বেলি মূৰৰ ওপৰত। নৈৰ পানী গৰমত উতলিছে। দেহাই চাত পিছাত কৰিছে। আকাশত কলা মেঘে সুৰুজ ঢাকিছে। প্ৰবল বতাহৰ উপস্থিতি। নাৱৰীয়াই ওপৰলৈ চাই ভাবিছে, হয়তো কিনকিনীয়া বৰষুণ, নহলে ধাৰাসাৰ বৃষ্টি, নতুবা ধুমুহাও হ'ব পাৰে। অকলে নাৱৰীয়া আগবাঢ়িল। নৈৰ পানীত ঢৌ উঠিল। নাওখনক যেনিয়ে তেনিয়ে টানিলে। নাৱৰীয়াই পৰিস্থিতি ভেদি আগুৱাইছে সৰ্বশক্তিৰে যাত্ৰাটো সফল কৰিবলৈ। যিটো সি নাজানে চুটি নে দীঘল, সি কেৱল আগবাঢ়িছে জীৱন নৈৰ এক অনিশ্চিত যাত্ৰা।